আজি আমি যোন জেগাত কাম কৰিব আহিলোঁ শিৱসাগৰ মেছাগড় মেছাগড় আপোনাৰ বৰগোহাঁচি বংশাৱলী পাতিছে ইয়াত বংশাৱলী মানে আজি ইয়াত প্ৰাণদীপে আহিব তেওঁৰ কিছুমান আজি গান গোৱা যিটো অমূৰে কণে গৈ তাৰপিছত আৰু আপোনাৰ কি গান আছিলে এইটো যুদ্ধ হ'ব সেইবিলাক গান আজি তেওঁ গাব তাকে অকণমান দেখুৱাবলৈ কিনে আজি ভিডিঅ'টো বনালোঁ বনালোঁ মানে বনাই আছোঁ আৰু তাৰ এতিয়া তালৈকে যাওঁ গৈ পিনে অলপ ভিডিঅ' চিডিঅ' বনাম গান চান কেনেকৈ কি কৰিব পাৰোঁ আপোনালোককো দেখুৱাম আৰু ময়ো চাম ফূৰ্তি কৰিম ব'লক আজি মেছাগড়ৰ যে আজি আজিৰ দিনত ল'ৰা ছোৱালীবোৰে কেনেকুৱা ফূৰ্তি কৰে সেইটোকে চাম আজি বহুত দিন হৈ গ'ল আমি ফূৰ্তি কৰা নাই আজি চাওঁচোন আজি কেনেকুৱা ফূৰ্তি হয় কেনেকুৱা লাগে কিমান মজা লাগে আহক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ Yeah.